শিৱদৌলৰ কাষত তোমাৰ ঠিকনাটি। শিৱদৌলৰ কাষতে তোমাৰ ঠিকনাটি। শিৱ মন্দিৰৰ ধূপৰ সুবাস মোৰ বহু দিনৰ চিনাকি। প্ৰায় মোৰ সপোনবোৰে মন্দিৰৰ খটখটি বগাইছিল। সিদিনা মন্দিৰটো বেছ আপোন আপোন যেন লাগিছিল। চিনাকি গেলাবিলৰ অচিনাকি ঘাটত মন্দিৰৰ ধূপৰ আৰু তুমি লগা মিশ্ৰিত সুগন্ধি এটা বিয়পি পৰিছিল আৰু সাৰ পাই উঠিছিল। হৃদয়ত প্ৰেমাস্পদ এজাক বিহক বিচৰণ কৰিছিল শিৱদৌলৰ চৌপাশ। বিচাৰিছিল ঠিকনা সুগন্ধিত তোমাৰ হৃদয়ৰ। তুমি নিঃশব্দে খুৱাই ৰাখিছিলা হৃদয়খন আৰু সিহঁত উভতিছিল মৌন ওঠত হেতা হাঁহি লৈ। হৃদয়ৰ পৰা হৃদয়লৈ নাজানো কিমান যোজন বাট, মাথো চিঞৰিছোঁ শুনাই কি জানি। হয়তো তুমি শুনিছিলা, সেইবাবেই তুমি মাটিঘাটত নিমাত হৈ চাই ৰৈছিলা আৰু লুইতৰ সোঁতত মলয়াৰ লহৰত হৃদয়খন এৰি দিছিলা। থাপ মাৰি ধৰি প্ৰেমাস্পদ বিহকজাকে তোমাৰ হৃদয়খন খোজ দিছিল বালিত, আঁকিছিল সপোন বালিঘৰ। বোলাই ৰং হেঁপাহৰ আৰু নাম দিলোঁ স্মৃতি প্ৰেমৰ। আজি মই তোমাৰ ঠিকনাৰ প্ৰেমত আৰু তোমাৰ প্ৰেমত পৰিছোঁ। গাব মন গৈছে এটি গান। এক হৈ দুটি মন ভাৱনাতে মগন, বৈ যাম নদী হৈ আজীৱন, দিবানে তোমাৰে মন আশাৰে গণিছোঁ ক্ষণ। আকাশৰ তৰা বিলাক